ধেমাজিৰ পৰা এডিআৰৰ প্ৰশ্নকাকত মোবাইলে মোবাইলে বিয়পিছিল। শিক্ষক মংগলে আত্মীয়লৈ প্ৰথমে প্ৰশ্নকাকত প্ৰেৰণ কৰিছিল। আৰক্ষীৰ জালত পৰিছে ইজনৰ পাছত সিজন। প্ৰশ্নকাকত ভাইৰেলত জড়িত কেইবাজনো শিক্ষক গ্ৰেপ্তাৰ। ধেমাজি আৰক্ষী কঠোৰ হৈছে প্ৰশ্নকাকত ফাদিল কৰা অপৰাধীৰ বিৰুদ্ধে। ইতিমধ্যে অধিকাংশ কথাই আৰক্ষীৰ জৰাত স্পষ্ট হৈছে, এইজনেই মূল মানুহ। এওঁ মংগল সিং বসুমতাৰী। 2 নং মোহনপুৰ এল পি স্কুলৰ শিক্ষক মংগল সিঙক দায়িত্ব দিয়া হৈছিল ইউ এন একাডেমীত অনুষ্ঠিত পৰীক্ষাৰ ভিডিঅ' ৰেকৰ্ডিং কৰিবলৈ। সেই অনুসৰিয়ে পৰীক্ষাৰ পূৰ্বে আৰু পাছত প্ৰশ্নকাকত উলিওৱা আৰু সোমোৱাৰ ভিডিঅ' মোবাইলত ৰেকৰ্ড কৰিছিল মংগল সিঙে। তাৰ পাছত পৰীক্ষাৰ অন্তত প্ৰশ্নকাকতৰ এখন ফটো তুলি প্ৰথমে দিছিল কোনো এজন আত্মীয়লৈ। সেই প্ৰশ্নই প্ৰথমে হোৱাটছএপ গ্ৰুপ আৰু তাৰ পাছত বিয়পি পৰিছিল ছ'চিয়েল মিডিয়াত। যি ঘটনাক লৈ চৰকাৰ তথা সেৱাৰ বিৰুদ্ধে সৰব হৈছে পৰীক্ষাৰ্থী আৰু ৰাজ্যবাসী। মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত আৰক্ষী সঞ্চালক প্ৰধানৰ তৎপৰতাত প্ৰশ্নকাকত ফাদিল কাণ্ডৰে জড়িতসকলৰ বিৰুদ্ধে গ্ৰহণ কৰা হৈছে ব্যৱস্থা। প্ৰশ্নকাকতৰ ফটো তোলা মংগল সিং বসুমতাৰীক গ্ৰেপ্তাৰ কৰি জেৰা। এতিয়ালৈ আৰক্ষীৰ জালত পৰিছে মুঠ 13 গৰাকী লোক। জালত পৰাসকলৰ ভিতৰত আছে শিক্ষক, শিক্ষয়িত্ৰী, শিক্ষাৰ্থীও। 2 নং মোহনপুৰ এল পি স্কুলৰ শিক্ষক মংগল সিং বসুমতাৰী, হাছংবৰু এল পি স্কুলৰ শিক্ষক হাৰকাপ নাৰ্জাৰী, আহনবৰাই বাটৌ ইংলিছ স্কুলৰ শিক্ষক দিজেন বড়ো, 2 নং জয়পুৰ এল পি স্কুলৰ শিক্ষক দিলীপ দৈমাৰী, হাছিনাপুৰ এল পি স্কুলৰ শিক্ষক মনোহৰ নাৰ্জাৰী, আহনবৰাই ইংলিছ স্কুলৰ শিক্ষক সুমন আহমেদ, তেলাম এছ এফ এছ চেণ্টাৰৰ পৰীক্ষাৰ্থী গজেন দাস, নাওকথা বড়ো এল পি স্কুলৰ শিক্ষক দেৰহাছত নাৰ্জাৰী, 3 নং মোহনপুৰৰ ফটোগ্ৰাফাৰ বিপেন বসুমতাৰী, মোহনপুৰৰ ফটোগ্ৰাফাৰ ৰাইমালো বড়ো, উলুৱনি বড়ো এম ই স্কুলৰ শিক্ষক ৰমেন বসুমতাৰী, আহনবৰাই বাটৌ ইংলিছ স্কুলৰ শিক্ষক পিয়ালতা সোণোৱাল। জালত পৰিছে আৰক্ষীৰ। 3000ৰ অধিক পদৰ বাবে অনুষ্ঠিত তৃতীয় বৰ্গৰ পৰীক্ষাত ৰাজ্যৰ 11 লাখাধিক নিবনুৱা অৱতীৰ্ণ হৈছিল। পূৰ্বে পৰীক্ষাৰ নামত হোৱা বেমেজালিৰ বাবে অনিশ্চয়তাত ভোগা পৰীক্ষাৰ্থীয়ে কিবা হ'ব নেকি বুলি শংকা কৰিছিল। সেৱা তথা অসম চৰকাৰে এইবাৰো শিক্ষাৰ্থীক নিৰাশ নকৰাকৈ নেৰিলে। প্ৰশ্নকাকত ফাদিল হ'ল, এতিয়া স্বাভাৱিকতে ক্ষুব্ধ হৈছে পৰীক্ষাৰ্থী। পৰীক্ষা কেন্দ্ৰত মোবাইল নিষিদ্ধ আছিল। সমগ্ৰ ৰাজ্যজুৰি পৰীক্ষাৰ সময়ত বন্ধ কৰি দিয়া হৈছিল ইণ্টাৰনেট। তাৰ পাছতো প্ৰশ্নকাকত ফাদিল নোহোৱাকৈ পৰীক্ষাটো অনুষ্ঠিত কৰিব নোৱাৰিলে চৰকাৰে। প্ৰশ্ন উঠিছে, উঠাটোৱেই স্বাভাৱিক। ধেমাজিৰ পৰা হৰেন্দ্ৰনাথ শৰ্মা, এন কে টিভি প্লাছ।